नमस्कार सकलोके नमस्कार जानसो गुड इविनिंग लाइव कने कने जॉन से हाई हेलो कमेंट कर दी आज देरी हल आठटा बजिले सदा सतटा मान करूँ आज अलग कम आने देरी हल बहर जास्ट हाई हेलो कमेंट कर दी सकुए और लाइव तो जी पारे सीमान शेयर कर दी जो सकुए आम कलेक्शन चाह पे मई रिच कलेक्शन बड़ धुनिया कलेक्शन सकुके स्वागत जानसो भिडिओ तो आरम्भ करूँ अपना लाइक कमेंट शेयर कर दी प्रथम बड़ धुनिया कपड़े जो देखो मैं चाह पे ननी कटन बड़ धुनिया कपड़े जो मेहंदी कलर इन धुनिया कलर तो चाह पे लाइट है बड़ धुनिया कलर ये चाह पे ननी कटन बड़ धुनिया कपड़ सॉफ्ट है सूतार काम आसे सूतार काम चादर इन धुनिया मरम लगा कलर चाह पे पिंधि आराम पा कपड़ जोरा सूतार काम आसे फूल गुटे चादर खन बड़ धुनिया कलर हाई हेलो कमेंट कर दी कने कने चाहिए लाइव तो जी पारे सीमान शेयर कर दी जाते आम कलेक्शन सबे चाह पे धुनिया धुनिया कपड़ सबे अर्डर करे शिपिंग फ्री है चादर पारि बड़ धुनिया कपड़ एजू देखो ननी कटन अपना चाह पे इन मेखला ब्लाउज पीस कटन ग्रीन कलर आहिसे ब्लाउज ए साबो पारे ब्लाउज बड़ धुनिया के फूल आसे ननी कटन बड़ धुनिया कपड़े जो देखो कलर तो बहुते मरम लगा साबो पारे मेखला लगते चादर ननी कटन बड़ धुनिया कलर मेहंदी कलर देखो ये चाह पे व्हाइट फुल चादर मेखला बड़ धुनिया कपड़े जो देखो चादर पारि दाम खूब बेसि नईश टका मात्र शिपिंग फ्री है अपने अर्डर करे 1900 ओनलि 1900 बड़ धुनिया कपड़े जो देखो अपने अर्डर करे शिपिंग फ्री है अल शिपिंग फ्री गुवाहाटी कैश ऑन डिलीवरी हो जाए अर्डर करे बड़ धुनिया कपड़े जो देखो अपने चाह पे इन धुनिया लगे कलर तो चाह पे ब्लू कलर बड़ धुनिया कपड़े जो सेमी घिचा एम्ब्रॉयडरी आसे सेमी घिचा एम्ब्रॉयडरी बड़ धुनिया कपड़ चाह पे अपना चादर खन मेखला एम्ब्रॉयडरी सेमी घिचा बड़ धुनिया कपड़े जो देखो इन धुनिया लगे कपड़ जो चाह पे एक
ফুল মেখেলা ব্লাউজ হেভি হয় সাব পারে বড় ধুনিয়া কন্ট্রাস্ট আছে এ সাদর আঁচল এ সাব পারে এ ব্লাউজ এমব্রয়ডারি আছে হরু হরু ফুল এ বুটা হরু হরু ব্লু কালারত পিঙ্ক ফুটার কাম হয় সাব পারে বড় ধুনিয়া কাপড় এজোর সেমি ঘিসা দেখো আছো দাম খুব বেশি নহয় 1200 টাকা মাত্র আপনাকে অর্ডার করব পারে বড় ধুনিয়া কাপড় এজোর দেখো আছো 1250 টাকা 1250 টাকা আপনাকে অর্ডার করব পারে শিপিং ফ্রি হয় শিপিং ফ্রি অল অসমত শিপিং ফ্রি গুৱাহাটীত ক্যাশ অন ডেলিভারি হয়ে যাব আপনাকে অর্ডার করব পারে 1250 টাকা বড় ধুনিয়া কাপড় এজোর আপনাকে অর্ডার করব পারে বড় ধুনিয়া কাপড় এজোর দেখাইছো আপনাদের চাব পারে ঘিসার কাপড় এজোর দেখাইছো আপনাদের এ সিল্কমার কার্ডখন থাকিব লগতে কাপড় জোড়ার লগতে পিওর ঘিসা বড় ধুনিয়া কাপড় চাব পারে টাসার ঘিসা দেখাই আছো বড় ধুনিয়া কাপড় এজোর টাসার ঘিসা হয় এ চাব পারে ইমান ধুনিয়া কালারটো বেগুনিয়া কালার বড় ধুনিয়াকে জিলিকি আছে ইমান ভাল লাগিছে কাপড় জোড়া চাব পারে এয়া চাদরখন টাসার ঘিসাত বড় ধুনিয়া কাপড় এজোর দেখাই আছো এখন মেখেলা মেখেলাখন চাব পারে এয়া এইখন মেখেলাখন এর লগতে ব্লাউজ পিস ব্লাউজ হেভি হয় গুটে গাতে এনেকুৱাকে আহিব ইয়া ব্লাউজর এসাদর স্ক্রিনশট লৈ আমালৈ পঠিয়াই দিব আপনাদের কুঞ্জর কাপড় ভাল লাগিছে স্ক্রিনশট লৈ আমালৈ পঠিয়াই দিব হোয়াটসঅ্যাপ নাম্বার দিয়া আছে এটা সার কিছাত বৰ ধুনিয়া কাপড় এজোৰ দেখুৱাই আছো চাদর লগতে ব্লাউজ পিস আর এখন মেখেলা আপনাদের চাব পারে শিপিং ফ্রি হয় পিওর ঘিসাত বড় ধুনিয়া লগতে সিল্ক মার কার্ডখন থাকিব আপনাদের লগত কাপড়জোর লগতে কার্ডখন থাকিব বড় ধুনিয়া কাপড় এজোর দেখুৱাই আছো দাম খুব বেশি নহয় 2800 2800 টাকা মাত্র শিপিং ফ্রি হয় অল অসমত শিপিং ফ্রি 2800 টকাত বড় ধুনিয়া ঘিসার কাপড় এজোর দেখালো আপনার আপনাদের অর্ডার করব পারে বড় ধুনিয়া কাপড় এজোর দেখাই আছো মই আপনালোকক এ চাব পারে কটনত বড় ধুনিয়া কাপড় এজোর দেখাই আছো বাটিক প্রিন্টত এ ব্লু কালার স্কাই ব্লু কালার বড় ধুনিয়া কালার এ বাটিক প্রিন্টত বড় ধুনিয়া কাপড় এজোর দেখাই আছো মই কটনত এ নতুনকে আহিছে কাপড় জোর বড় ধুনিয়া জোড়া চাব পারে এখন মেখেলা বাটিক প্রিন্টর কটনত বড় ধুনিয়া কাপড় এজোর দেখাই আছো এ ব্লাউজ পিস প্রিন্টেড হব বড় ধুনিয়াকে প্রিন্ট করা আছে চাব পারে চাদর লগত এখন চাদর চাদর আঁচল লগত ব্লাউজ তো সেম কন্ট্রাস্টত আছে চাব পারে ব্লাউজটো হেভি হয় গোটেই ব্লাউজতে এনেকুৱা প্ৰিণ্ট আহিব বৰ ধুনীয়া হোৱাইট কালাৰত আৰু এইখন মেখেলা ওপৰলৈকে ফুল আছে এনেকুৱাকে প্ৰিণ্ট কৰা আছে হোৱাইট কালাৰত আৰু চাদৰত এছ চাব পাৰে বৰ ধুনীয়াকে ইয়াত কাম কৰি থোৱা আছে পটি চাব পাৰে গল্ডেন কালাৰত বৰ ধুনীয়াকে দহি কৰা আছে
चादर रेडी आपके दही एक नागे चादर अलरेडी थे गुटे खी चादर रेडी आखिर मेखला ब्लाउज पीस बाटिक प्रिंट कटन बड़ धुनिया कपड़ एजोर आपको देखाल दाम खूब बेसि न 1050 रुपीस 1050 टका शिपिंग फ्री है आपनके अर्डर करब पारे बड़ धुनिया कपड़ एजोर मात्र 1050 टका। लाइक कमेंट कर दिब सकलोए प्लीज भिडियो तो शेयर कर दिब जाते सबे चाब पारे आमार कलेक्शन मोरिस कलेक्शन बड़ धुनिया कलेक्शन आपनके चाब पारे अर्डर करब पारे। बड़ धुनिया कपड़ एजोर देखाई पद्मिनी कटन रेड कलर व्हाइट कलर बुटा चाब पारे इन धुनिया चादर चाब पारे पद्मिनी कटन बड़ धुनिया कपड़ एजोर देखाई चादर गेरो डिजाइन आया चाब पारे इन धुनिया कपड़ एजोर रेड कलर व्हाइट बड़ भल लगे चाब पारे चादर पारि फुटार काम है बड़ धुनिया के काम कर और हाते बुआ कपड़ है सब शाल कपड़ मेसिन कपड़ ना आम इते एन चादर चादर डिजाइन तो चाह पारे बड़ धुनिया हेवी पद्मिनी कटन बड़ धुनिया कपड़ एजोर यह मेखला भल लगे रेड कलर चाह पारे स्क्रीनशॉट लो आमाल पठिया दी स्क्रीनशॉट लो पारे रेड कलर व्हाइट सूतार काम बड़ धुनिया के करा आछे चाब पारे ब्लाउज पीस तो देखाई आछो अपना लोगों ब्लाउज पीस पद्मिनी कटन बड़ धुनिया कपड़ एजोर देखाई अपना गेरो डिजाइन पद्मिनी कटन चाब पारे बड़ धुनिया कपड़ पद्मिनी कटन 1450 टका शिपिंग फ्री है 1450 टका शिपिंग फ्री बड़ धुनिया पद्मिनी कटन चाब पारे अर्डर करब पारे आपनालोके चादर पारि फुटार काम है बड़ धुनिया कपड़ जोर आपनालोके अर्डर करब पारे दाम खूब बेसि नहय 1450 टका। बड़ धुनिया कपड़ एजोर देखाई मैं अपनालोक टसत देखाई चाब पारे येलो कलर डाई टस पियोर टस ये चाब पारे बड़ धुनिया कपड़ एजोर देखाई मैं अपनालोक डाई टसत येलो ये चाब पारे फुल तो बेगुनिया कलर एम्ब्रॉयडरी तो चाब पारे डाई टस बड़ धुनिया कपड़ देखाई येलो कलर चादर पारि एखन मेखला चाब पारे बड़ धुनिया ऊपर लेके एनेकुआके फुल आहिबो बहुत हेवी है चाब पारे एखन मेखला चादर डाई टस बड़ धुनिया कपड़ एजोर येलो कलर देखाई एखन चादर भिडिओ भलके आपनके चाब पारिसे ना कमेन्ट करि जनाय दिब कलर तो गम पाइसे ना
নেটৱৰ্কৰ প্ৰবলেম হ'ব পাৰে আপোনালোকে জনায়ে দিব। এই ব্লাউজ পিস এই ব্লাউজত এনেকুৱাকে পাৰি আহিব, ডাইটছত বৰ ধুনীয়া কাপোৰ এযোৰ, কাপোৰযোৰৰ লগত এইখন চিল্কমাৰ্ক কাৰ্ডখন থাকিব, কাৰ্ডখন কাপোৰযোৰৰ লগত থাকিব, চাব পাৰে আপোনালোকে। দাম খুব বেছি নহয়, 6,100 টকা, 6,100 টকাত বৰ ধুনীয়া কাপোৰ এযোৰ, ডাইটছত দেখুৱালোঁ, চাব পাৰে। শ্বিপিং ফ্ৰী হয়, অল অসমত শ্বিপিং ফ্ৰী, আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। ডাইটছত লগতে চিল্কমাৰ্ক কাৰ্ডখন থাকিব, 6,100 টকা মাত্ৰ, 6,100 অনলি আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। এযোৰ চাব পাৰে আপোনালোকে, নুনি কটনত দেখুৱাই আছো, নুনি কটনত ব্লেক কালাৰ, গুণাৰ কাম আছে, সূতাৰ কাম আছে, ৰেড ধুনীয়াকে কৰা আছে কাম, এ চাব পাৰে, হাতৰ হয়, সূতাৰ কাম আছে আৰু গুণাৰ কাম আছে, এয়া গোটেই চাদৰখনতে এনেকুৱাকে সৰু বুটা আহিব, চাব পাৰে, বৰ ধুনীয়া ব্লেকত কাপোৰযোৰ। চাব পাৰে ব্লেক কালাৰত ইমান ধুনীয়া কাপোৰ এযোৰ, বৰ ধুনীয়া লাগিছে, ব্লেক কালাৰত নুনি কটন, 1900 টকা মাত্ৰ, শ্বিপিং ফ্ৰী হয়, 1900ত বৰ ধুনীয়া কাপোৰ এযোৰ, 1900ত শ্বিপিং ফ্ৰী, আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। ব্লেক কালাৰ নুনি কটনত ব্লাউজ হেভি চাব পাৰে, এয়ে ব্লাউজ পিচ, হেভি হয় ব্লাউজ, গুণাৰ কাম আৰু সূতাৰ কাম আছে, চাব পাৰে, গোল্ডেন আৰু ৰেড ইমান ধুনীয়াকৈ কৰা আছে, গোটেই গাতে এনেকুৱা আহিব ব্লাউজৰ, ইমান হেভি ব্লাউজ, দাম বেছি নহয়, 1900 টকা, শ্বিপিং ফ্ৰী হয়, অল অসমত শ্বিপিং ফ্ৰী, গুৱাহাটীত কেছ অন ডেলিভাৰীও হৈ যাব, আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। নুনি কটনত বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱালোঁ আপোনালোকক, 1900 টকাত অৰ্ডাৰ কৰিব পাৰে। ব্লেক কালাৰ ইমান ধুনীয়া কাপোৰ এযোৰ দেখুৱাইছো আপোনালোকক, চাব পাৰে, ঘিচাত নেটটো ভালকে পাইছে নাই, আপোনালোকে ভিডিঅ'টো ভালকে চাব পাৰিছে নাই আপোনালোকে জনাই দিব, কাপোৰযোৰ ভালকে গম পাইছে নাই কেনেকুৱা, বৰ ধুনীয়া লাগিছে, চাব পাৰে কাপোৰযোৰ, লাইট পিংক কালাৰত, এয়া এই ঘিচাত বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱাই আছো, পিয়ৰ ঘিচা, এখন চাদৰ, তাত এম্ব্ৰইডাৰী, এখন চাদৰখন এম্ব্ৰইডাৰী আছে, এয়া চাব পাৰে, গোটেই চাদৰখনতে এনেকুৱা সূতাৰ কাম আছে, সূতাৰ এম্ব্ৰইডাৰী, বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱাই আছো, এয়া চাব পাৰে, টাচাৰ ঘিচা হয়, লগতে চিল্কমাৰ্ক কাৰ্ডখন থাকিব, ব্লাউজৰ পিচ, ব্লাউজ পিচটো চাব পাৰে, কণ্ট্ৰাষ্টত আছে চাদৰ আঠচালৰ লগত, এয়া মেখেলাখনো বৰ ধুনীয়া, ওপৰলৈকে এনেকৈ ফুল আছে,
এম্ব্রয়ডারি বড় ধুনিয়া হাতর কাম হয়, এতে কোনো মেশিনের কাম নাপাব আপনাদের, সব হাতরে হয়। কাঁচার ঘিচাত বড় ধুনিয়া কাপড়, দাম বেশি নহয়, 2800 টাকা। 2800-ত বড় ধুনিয়া কাপড় এজোর দেখাই আছো, লগতে সিল্কমার কার্ডখন থাকিব, আপনাদের অর্ডার করিব পারে, শিপিং ফ্রি হয়, অল অসমত গুৱাহাটীত ক্যাশ অন ডেলিভারিও হয়ে যাব। আপনাদের বেলেগ ধরনের কাপড় বিচারিছে যদি আপনাদের কন্টেক্ট করিব পারে, নাম্বার দিয়া আছে, আমার ফেন্সি বাজারত হোলসেলার দোকানও আছে, MS হোলসেলার, প্রাইস খুব কম আমার, ইয়াতে আপনাদের অর্ডার করিব পারে। 2800-ত বড় ধুনিয়া তাসার হিসাব দেখালো, বড় ধুনিয়া কাপড় এজোর দেখাই আছো, চাব পারে, সেমি ঘিচা এম্ব্রয়ডারি, এ ধুনিয়াকে এম্ব্রয়ডারি আছে, চাব পারে, সেমি ঘিচা কাপড় জোর, চাদরখন রেডি করা আছে, এ চাদরত দহি করে থা আছে, সেমি ঘিচাত येलो कलर बड़ धुनिया के काम करा आसे, एया एम्ब्रॉयडरी और डांगर डांगर फुल है, साबो पारे मेखेला कौन येलो थोड़ू रेड फुल दिया आसे, हुटार काम होए, उटे हुटार काम, एकौन सादर সেমি ঘিচাত বড় ধুনিয়া কাপড় এজোর দেখাই আছো, এ ব্লাউজ পিস, ব্লাউজ হেভি হয়, গোটেই ব্লাউজতে এনেকুৱা আহিব, এয়া সৰু সৰু গোটা সূতার, চাব পাৰে, গোটেই ব্লাউজতে এনেকুৱাকৈ আহিব, বড় ধুনিয়া কাপড় এজোর দেখাই আছো, সেমি ঘিচাত, দাম খুব বেশি নহয়, 1250 টাকা, 1250 টাকাত বড় ধুনিয়া কাপড় এজোর আপনাদের চাই আছে, অর্ডার করিব পারে, বড় ধুনিয়া কাপড় মাত্র 1250 টাকা, শিপিং ফ্রি হয়, আপনাদের অর্ডার করিব পারে, স্ক্রিনশট লৈ আমালে পঠিয়াই দিব। এজোর দেখাই আছো বড় ধুনিয়া কটনত, এ চাব পারে, চাদরখন রেডি করাই আছে, বাটিক প্রিন্ট হয়, বহুত ধুনিয়া কালার, চাব পারে, মরম লাগছে কালারটো, বড় খুব ধুনিয়া, এখন মেখেলা বাটিক প্রিন্ট, বড় ধুনিয়া কাপড় এজোর দেখাই আছো আপনাদের, চাদরখন চাব পারে আপনাদের, গোল্ডেন, এয়া পটি আছে গোল্ডেনত, বাটিক প্রিন্ট, বড় ধুনিয়া প্রিন্ট, চাব পারে, এখন মেখেলা উপরলেকে এনেকা প্রিন্টেড ফুল আহিব, বড় ধুনিয়াকে প্রিন্ট করা আছে, কটনত হয় কাপড় জোড়া, এ ব্লাউজ পিস, হেভি হয় ব্লাউজ, গোটেই ব্লাউজতে এনেকে আহিব, এ চাব পারে, এ মেখেলা আর চাদর, চাদর আচার লগত এয়া কন্ট্রাস্টত আছে, ব্লাউজ এ চাব পারে, এ চাদর মেখেলা লগতে ব্লাউজ, বড় ধুনিয়াকে প্রিন্ট করা আছে, বড় ধুনিয়া লাগিছে, বাটিক প্রিন্টত কটন কাপড়, দাম খুব বেশি নহয়, 1050 টাকা মাত্র, 1050 টাকাত বড় ধুনিয়া কাপড় এজোর বাটিক প্রিন্টত আপনাদের পাই আছে, কটন হয়, পিন্ধি আরাম আছে কাপড় জোড়া, চাদরখন রেডি করাই আছে, এ চাব পারে, চাদরখন রেডি করাই আছে, শিপিং ফ্রি হয়, আপনাদের অর্ডার করিব পারে,
1050 টাকা মাত্র। বড় ধুনিয়া কাপড়ে যে দেখুৱাই আছো পদ্মিনী কটনত গেৰুৱা ডিজাইন চাব পাৰে। ইমান ধুনীয়া লাগিছে কালাৰটো, ব্লু কালাৰ বৰ ধুনীয়াকে জিলিকি উঠিছে। বাতিক বৰ ধুনীয়াকে কৰা আছে পদ্মিনী কটন গেৰুৱা ডিজাইন, সূতাৰ কাম হয়, গোটেই হাতৰ কাম হয়, চাব পাৰে। এটা মেচিনৰ নাই কোনো কাপোৰ, সব হাতৰ কামৰ হয়। এখন চাদৰ গেৰুৱা ডিজাইন, বৰ ধুনীয়া চাদৰ, চাব পাৰে। এয়া স্ক্ৰীনশ্বট ল'ব পাৰে আপোনালোকে। এখন চাদৰ ব্লু কালাৰত হোৱাইট সূতাৰ কাম, বৰ ধুনীয়াকৈ কৰা আছে। হেভি হয় কাপোৰযোৰা, চাব পাৰে। এখন মেখেলা ইমান ধুনীয়াকৈ সূতাৰ কাম কৰা আছে, বহুত হেভিকৈ ওপৰলৈকে ফুল আছে। এনেকৈ পদ্মিনী কটনত পিন্ধি আৰাম পাব, বৰ ধুনীয়া কাপোৰ। এই পাৰি চাদৰৰ পাৰি সূতাৰ কাম হয়, হোৱাইট কালাৰত কৰা আছে, বৰ ধুনীয়াকে। লগতে ব্লাউজ পিচ, ব্লাউজৰ পিচ বৰ ধুনীয়া, মেখেলাখনো চাব পাৰে। এই চাদৰখন গেৰুৱা ডিজাইনত আহিছে, বৰ ধুনীয়া কাপোৰ এযোৰ। দাম খুব বেছি নহয়, মাত্র 1400 টাকা, 1400 1400 টাকাত বৰ ধুনীয়া কাপোৰ এযোৰ পদ্মিনী কটনত, শিপিং ফ্রি হয়, আপোনালোকে অর্ডার কৰিব পাৰে। বৰ ধুনীয়া সূতাৰ কাম, হাতে বোৱা কাপোৰ হয়, আপোনালোকে অর্ডার কৰিব পাৰে পদ্মিনী কটন। এযোৰ দেখুৱাই আছো মই আপোনালোকক ননি কটনত, চাব পাৰে। ননি কটনত হোৱাইট কালাৰ, গোটেই চাদৰখনতে সৰু সৰু বুটা আহিব, ব্লেক আৰু পিংকত সূতাৰ কাম হয়, চাব পাৰে। ব্লেক আৰু প্ৰিণ্ট, লগতে গুণাৰ কামো আছে, গুণা কৰা আছে। বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱাই আছো ননি কটনত। এইখন মেখেলা, এখন মেখেলা চাব পাৰে, বৰ ধুনীয়া। এখন মেখেলাখন এখন চাদৰ লগতে মেখেলা, এই ননি কটনত দেখুৱাই আছো। দাম খুব বেছি নহয়, 1900 টকা মাত্ৰ, 1900। বৰ ধুনীয়া কাপোৰ এযোৰ ননি কটনত, চাব পাৰে। হোৱাইট কালাৰ, বৰ ধুনীয়া কালাৰ। এ ব্লাউজৰ পিচ, ব্লাউজত ইমান ধুনীয়াকে কাম কৰা আছে, চাব পাৰে, সূতাৰ কাম হয়। ননি কটনত 1900 অনলি, আপোনালোকে অৰ্ডাৰ কৰিব পাৰে 1900 টকাত। বৰ ধুনীয়া কাপোৰ এযোৰ ননি কটনত মই দেখুৱাই আছো, চাদৰ পাৰি, আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। শ্বিপিং ফ্ৰী হয়, অল অসমত শ্বিপিং ফ্ৰী, আপোনালোকে অৰ্ডাৰ কৰিব পাৰে 1900 টকা মাত্ৰ ননি কটন। বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱাই আছো, এই তাচাৰ ঘিচা হয়, এই ঘিচাত বৰ ধুনীয়া কাপোৰ, চাব পাৰে। বৰ ধুনীয়া কালাৰ, মেৰুন কালাৰত আহিছে, এম্ব্ৰইডাৰী আছে গোটেই চাদৰখনতে। পিংকত বুটা, চাব পাৰে, সূতাৰ কাম কৰা,
কাছৰ গিছাত বৰ ধুনীয়া কাপোৰ এজোৰ এমব্ৰইডাৰি আছে বৰ ধুনীয়াকে ওপৰলৈকে মেখেলাখনতো চাব পাৰে টছাৰ গিছাত বৰ ধুনীয়া কাপোৰ এজোৰ দেখুৱাই আছোঁ এয়া ব্লাউজ পিচ কণ্ট্ৰাষ্টত আছে ব্লাউজ চাদৰ ব্লাউজ পিচ লগতে মেখেলাখন বৰ ধুনীয়া লাগিছে কাপোৰযোৰা টাছাৰ ঘিচাত বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱাই আছো মই টাছাৰ ঘিচাত লগতে চিল্কমাৰ্ক কাৰ্ডখন থাকিব এখন কাৰ্ড থাকিব কাপোৰযোৰাৰ লগত আপোনালোকে অৰ্ডাৰ কৰিব পাৰে শ্বিপিং ফ্ৰী হয় দাম বেছি নহয় 2800 টকা মাত্ৰ 2800 টকাত বৰ ধুনীয়া কাপোৰ পাই আছে 2800 অনলি 2800ত বৰ ধুনীয়া কাপোৰ আপোনালোকে অৰ্ডাৰ কৰিব পাৰে শ্বিপিং ফ্ৰী হয় অৰ্ডাৰ কৰিব পাৰে চাব পাৰে বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱাই আছোঁ বাটিক প্ৰিণ্টত কটন কাপোৰ চাদৰখন ৰেডি কৰাই আছে চাব পাৰে চাদৰখন ৰেডি আছে বৰ ধুনীয়া মৰম লগা কালাৰ বাটিক প্ৰিণ্ট হয় এখন মেখেলা গোল্ডেনত এয়া পটি বৰ ধুনীয়া প্ৰিণ্টটো চাব পাৰে আপোনালোকে বাটিক প্ৰিণ্ট সকলোকে থেংক ইউ ধন্যবাদ জনাইছোঁ ভিডিঅ'টো চাই আছে কমেণ্ট কৰি আছে ভালকৈ মই কমেণ্টবোৰ গম নাপাওঁ এতিয়া কমেণ্টবোৰ কিবা মোবাইলত কিবা প্ৰব্লেম হৈছে নাহে কমেণ্টবিলাক পিছত চাই আপোনালোকক ৰিপ্লাই কৰিম থেংক ইউ সকলোকে ময়ূৰীবাই চাই আছে কমেণ্ট ৰিপ্লাই কৰি আছে মোৰ ফালৰ পৰাও থেংক ইউ চবকে চাব পাৰে বৰ ধুনীয়া বাটিক প্ৰিণ্টত দাম খুব বেছি নহয় 1050 টকা 1050 টকাত বৰ ধুনীয়া কাপোৰ প্ৰিণ্টেড ইয়াত চাব পাৰে বাটিক প্ৰিণ্টত বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱালোঁ আপোনালোকক 1050 টকাত বৰ ধুনীয়া বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱাই আছোঁ পিয়ৰ টছত ডাই টছ চাব পাৰে ডাই টছত ইমান ধুনীয়া কালাৰ গ্ৰে কালাৰ ৰেড আৰু হোৱাইটত কাম কৰা আছে সূতাৰ কাম ডাই টচ বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱাই আছোঁ কালাৰটো খুব মৰম লগা কালাৰ হেভি হয় চাব পাৰে মেখেলাখন ওপৰলৈকে এনেকে ফুল আছে এম্ব্ৰইডাৰী ইমান ধুনীয়া কাপোৰ এযোৰ ডাই টচ বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱাই আছোঁ আপোনালোকক এই চাব পাৰে এইখন চাদৰ লগতে মেখেলাখন সূতাৰ কাম হয় এতিয়া কোনো মেচিনৰ কাম নাই আমাৰ চাদৰ পাৰি ডাই টচত বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱাইছোঁ আপোনালোকক ব্লাউজতে হেভিকৈ কাম কৰা আছে ব্লাউজতে চাব পাৰে বৰ ধুনীয়া ব্লাউজ পিচ
এইখন মেখেলা লগতে চাদর বড় ধুনিয়া কাপড় এজোর দাম খুব বেশি নহয় শিপিং ফ্রি হয় 6100 টাকা মাত্র 6100 টাকা বড় ধুনিয়া কাপড় এজোর লগতে সিল্ক মার্ক কার্ডখন থাকিব কাপড় জোড়ার লগত আপনাকে অর্ডার করব পারে শিপিং ফ্রি হয় বড় ধুনিয়া কালার সাব পারে এইখন মেখেলা লগতে চাদর স্ক্রিনশট লৈ আমালে পঠিয়াই দিব টাইট অসত বড় ধুনিয়া কাপড় 6100 টাকা মাত্র শিপিং ফ্রি হয় অর্ডার করব পারে বড় ধুনিয়া কাপড় এজোর দেখাই আছো পদ্মিনী কটনত এখন চাদর কাম ধুনিয়া লাগিছে কালার সাব পারে সুতার কাম হয় পাত পাতকে বড় ধুনিয়াকে করা আছে সুতার কাম এ সাব পারে গোটে চাদরখনতে এয়া ডিজাইনটা সাব পারে হোয়াইটত কাম করা আছে সুতার কাম হয় গোটে চাদরখনতে বড় ধুনিয়াকে পদ্মিনী কটনত বড় ধুনিয়া কাপড় এজোর দেখাই আছো এখন মেখেলা বহুত হেভি হয় সাব পারে ইমান ধুনিয়াকে কাম করা আছে মেখেলাখনতো সুতার কাম চাদর পাৰি লগতে ব্লাউজ পিস আছে ব্লাউজ পিস এখন মেখেলা চাদরখন বড় ধুনিয়া কাপড় এজোর দেখাই আছো পদ্মিনী কটন দাম খুব বেশি নহয় 1400 টাকা মাত্র 1400 1400 টাকাত বড় ধুনিয়া কাপড় এজোর পদ্মিনী কটনত বড় ধুনিয়া কাপড় আপনাদের অর্ডার করব পারে শিপিং ফ্রি হয় 1400 টাকা মাত্র পদ্মিনী কটনত বড় ধুনিয়া কাপড় এজোর দেখাই আছো মই আপনালোক সাব পারে সেমি ঘিসা সাব পারে সেমি ঘিসা এমব্রয়ডারি বড় ধুনিয়া সাব পারে রানি কালারত বড় ধুনিয়া কাপড় এজোর দেখাই আছো সেমি ঘিসা এমব্রয়ডারি ব্লাউজ হেভি হয় কন্ট্রাস্টত আছে ব্লাউজ সাব পারে গোটে ব্লাউজতে এনেকুৱাকে এয়া কাম করা আছে সুতার কাম রানি কালারত আহিব কাপড় জোড়া ব্লাউজ কন্ট্রাস্টত আছে এমব্রয়ডারি আছে বড় ধুনিয়াকে করা আছে কাম দামও খুব বেশি নহয় মাত্র 1200 টাকা 1200 টাকাত বড় ধুনিয়া কাপড় এজোর আপনালোকক দেখাই আছো মই সেমি ঘিসাত 1200 টাকা মাত্র 1200 টাকা শিপিং ফ্রি হয় আপনালোকে অর্ডার করব পারে রানি কালারত সেমি ঘিসা বড় ধুনিয়া কাপড় এজোর শিপিং ফ্রি অর্ডার করব পারে হোয়াটসঅ্যাপ নাম্বার দিয়া আছে বড় ধুনিয়া কাপড় এজোর দেখাই আছো মই আপনালোকক বাটিক প্রিন্টত কটন কাপড় সাব পারে আচলটো গ্রিনত আহিছে বাটিক প্রিন্ট বড় ধুনিয়া কাপড় এজোর আর চাদরক গা এ নেভি ব্লু কালারত আহিছে আচল গ্রিনত বাটিক প্রিন্ট হয় কটন কাপড় চাদরখন রেডি করাই আছে চাদর পটিয়ে চাব পারে গোল্ডেন কালারত বড় ধুনিয়া বাটিক প্রিন্টত
চাব পারে। আমার নতুন কালেকশন এয়া নতুনকে আহিছে, চাব পারে। এয়া সাদর আচল মেখেলাখনের এয়া প্রিন্ট ধুনিয়াকে করা আছে, কন্ট্রাস্টত আছে। ব্লাউজ পিস প্রিন্টেড হেভি হয় ব্লাউজ। বাতিক প্রিন্টত বড় ধুনিয়া কাপড়, এজোর দাম খুব বেশি নহয়, 1050 টাকা। 1050 টাকাত ইমান ধুনিয়া কাপড় এজোর, চাদরখন রেডি আছে। বাতিক প্রিন্টত বড় ধুনিয়া কাপড় এজোর দেখালো, শিপিং ফ্রি হয়, 1050 টাকাত। বাতিক প্রিন্টত বড় ধুনিয়া কাপড় অর্ডার করব পারে আপনাদের। এজোর দেখো ননি কটনত ব্ল্যাক কালার, বড় ধুনিয়া কালার, সকলের পছন্দর কালার। এ চাব পারে। এখন চাদর সুতার কাম, গুনার কামও আছে, ইয়েলো আর হোয়াইট সরু সরু এ সুতার কাম করা আছে, এমব্রয়ডারি বড় ধুনিয়াকে করা আছে কাম, গুণা করা আছে, গোল্ডেনত বড় ধুনিয়া লাগিছে। এ চাদর পাড়ি এখন চাদর ব্ল্যাক কালারত বড় ধুনিয়া লাগিছে কাপড় জোড়া। এখন মেখেলাখন আপনাকে চাব পারে। এখন মেখেলা চাদর স্ক্রিনশট লো আমালে পঠিয়ে দিব। ব্ল্যাক কালারত বড় ধুনিয়া, ননি কটনত দেখাইছো আপনালোক। ব্লাউজ পিস বড় ধুনিয়া, ব্লাউজ পিসটো চাব পারে। ননি কটনত ব্ল্যাক কালার বড় ধুনিয়া কাপড় এজোর দেখালো, সুতার কাম হয়, হাতে বোয়া কাপড় সব শালত বোয়া হয়, আমার মেশিনের কাপড় নাই আমার ইয়াতে। চাদর পাড়ি দাম খুব বেশি নহয়, 1900 টাকা মাত্র, 1900-ত ননি কটনত বড় ধুনিয়া কাপড় এজোর দেখাই আছো আপনালোক, 1900 অনলি অর্ডার করব পারে। গুনার কাম আছে বড় ধুনিয়াকে করা আছে, চাব পারে, অর্ডার করব পারে। বড় ধুনিয়া ব্ল্যাক কালার মাত্র 1900 টাকা, শিপিং ফ্রি হয়, গুয়াহাটীত ক্যাশ অন ডেলিভারি হয়ে যাব। ঘিসাত কাপড় এজোর দেখাই আছো, বড় ধুনিয়া কাপড় এজোর দেখাই আছো আপনালোক। চাব পারে বড় ধুনিয়া কাপড়। নেভি ব্লু কালারত আছে, আচল বড় ধুনিয়াকে কাম করা আছে, এমব্রয়ডারি সরু সরু এ চাব পারে। নেভি ব্লু কালারত গোটেই চাদরখনতে এনেকে সরু সরু এমব্রয়ডারি আছে, খুব বড় ভাল লাগিছে কাপড়জোর। ঘিসাত বড় ধুনিয়া কাপড় এজোর দেখাই আছো, এমব্রয়ডারি আছে কাপড়জোরত, সুতার কাম হয়, এখন মেখেলা ঘিসাত বড় ধুনিয়া কাপড়। এ ব্লাউজ পিস চাদর আচল লগত কন্ট্রাস্টত আছে, ব্লাউজ ব্লাউজ কন্ট্রাস্টত আছে, চাব পারে। ব্লাউজ হেভি হয়, ঘিসাত এমব্রয়ডারি বড় ধুনিয়া কাপড় এজোর, দাম খুব বেশি নহয়,
2800 2800 টাকা লগতে সিল্ক মার্ক কার্ডখন থাকিব এখন কার্ড থাকিব লগত আপোনালকে অর্ডার কৰিব পাৰে মাত্র 2800 টাকা গিসাত বৰ ধুনিয়া কাপোৰ এজোৰ ননী কটন দেখুৱাইছো বৰ ধুনীয়া কাপোৰ এজোৰ চাদৰখন চাব পাৰে অৰেঞ্জ কালাৰত নেভি ব্লু কালাৰৰ সূতাৰ কাম আছে বৰ ধুনীয়া কালাৰ কালাৰটো বৰ ধুনীয়াকৈ ফুটি উঠিছে অৰেঞ্জত নেভি ব্লুটো বৰ ধুনীয়াকৈ ফুটি উঠিছে আপোনালোকে চাব পাৰে এখন চাদৰ গোটেই চাদৰতে কাম কৰা আছে এম্ব্ৰইডাৰী বৰ ধুনীয়া হাতৰ এই সূতাৰ কাম হয় বৰ ধুনীয়া কাপোৰ এযোৰ ননী কটনত এই চাদৰ পাৰি এখন মেখেলা মই আপোনালোকক দেখুৱাই আছোঁ এখন মেখেলা নেভি ব্লু কালাৰটো বৰ ধুনীয়াকৈ ফুটি উঠিছে অৰেঞ্জত বৰ ভাল লাগিছে কাপোৰযোৰা ব্লাউজ হেভি হয় ব্লাউজ পিচ ইমান ধুনীয়া হেভি চাব পাৰে আপোনালোকে নেভি ব্লু কালাৰত বুটা সূতাৰ কাম কৰা হয় গোটেই সূতাৰ কাম ইমান ধুনীয়া কাপোৰ এযোৰ মাত্র 1900 টাকা 1900ত ইমান ধুনীয়া কাপোৰ এযোৰ মই আপোনালোকক দেখুৱাই আছো কালাৰটো অৰেঞ্জ হয় লগতে নেভি ব্লু কালাৰৰ বুটা সূতাৰ কাম হয় হাতৰ কাম মাত্র 1900 1900 টাকা শিপিং ফ্রি হয় আপোনালোকে অর্ডার কৰিব পাৰে বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱাইছো বাটিক প্ৰিণ্টত কটনত চাদৰখন ৰেডি কৰা আছে চাব পাৰে বৰ ধুনীয়া মৰম লগা কালাৰ বৰ ধুনীয়া ধুনীয়া নতুন নতুন কালাৰ আহিছে আমাৰ লগত চাব পাৰে বৰ ধুনীয়া কাপোৰ এযোৰ বাটিক প্ৰিণ্টত দেখুৱাই আছো মই আপোনালোকক ইমান ধুনীয়া লাগিছে চাব পাৰে এখন মেখেলা চাদৰখন ৰেডি কৰা আছে দহি কৰি থোৱা আছে এই ব্লাউজ পিচ বাটিক প্ৰিণ্টৰ দাম খুব বেছি নহয় 1050 টকা 1050 ৰুপিজ অনলি ইমান ধুনীয়া কটনত বাটিক প্ৰিণ্ট নতুন কালেকশ্যন বৰ ধুনীয়া কাপোৰ চাব পাৰে বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱাই আছোঁ আপোনালোকক বাটিক প্ৰিণ্টত বহুত ছফ্ট হয় কটন কাপোৰ আপোনালোকে অৰ্ডাৰ কৰিব পাৰে মাত্ৰ 1050 টকা 1050 টকাত বৰ ধুনীয়া কাপোৰ আপোনালোকে অৰ্ডাৰ কৰিব পাৰে বাটিক প্ৰিণ্ট হয় স্ক্ৰীনশ্বট লৈ আমালৈ পঠিয়াই দিব চাব পাৰে পদ্মিনী কটনত দেখুৱাই আছো আপোনালোকক ইমান ধুনীয়া মেৰুন কালাৰ চাব পাৰে খুব ধুনীয়া লাগিছে কাপোৰযোৰ সূতাৰ কাম
হোয়াইট কালার সুতার কাম হয় বড় ধুনিয়াকে ফুটি উঠিছে চাব পারে পদ্মিনী কটনত ইমান ধুনিয়া কাপড় এইযোৰ এ চাব পারে আপনাদের গোটে চাদরখনতে সৰু সৰু বুটা সূতার কাম করা এখন মেখেলা চাদর পাৰি সূতার কাম হয় হোয়াইট কালারত বড় ধুনিয়া লাগিছে সূতার কাম মেরুন কালার বড় ধুনিয়া কাপড় এইযোর বড় ধুনিয়া মরম লগা কালার পদ্মিনী কটন দাম খুব বেশি নহয় 1400 টাকা মাত্র 1400 বড় ধুনিয়া কাপড় এইযোর আপনাদের চাই আছে 1400 পদ্মিনী কটন বড় ধুনিয়া কাপড় আপনাদের অর্ডার করব পারে স্ক্রিনশট লয় আমালে পঠিয়াই দিব এইযোর কাপড় সাব পারে বড় ধুনিয়া হয় আপনাদের অর্ডার করব পারে শিপিং ফ্রি হয় মাত্র 1400 টাকা বড় ধুনিয়া কাপড় এইযোর দেখাই আছো টসত ডাই টস চাব পারে এখন চাদর এখন চাদর চাব পারে আপনাদের বড় ধুনিয়া এমব্রয়ডারি বড় ধুনিয়া কাম করা আছে সূতার কাম পিঙ্ক ইয়েলো নেভি ব্লু এমব্রয়ডারি ফুলবুর চাব পারে পিঙ্ক কালারত আছে সরু সরু ফুল ব্লু কালারতো আছে ইয়েলো কালারত আছে বড় ধুনিয়াকে কাম করা আছে স্কাই ব্লু কালারত নেভি ব্লু কাম ইমান ধুনিয়াকে ফুটি উঠিছে চাব পারে পিঙ্ক কালার ইয়েলো কালারত ইমান ধুনিয়া এ হাতর কাম হয় সূতার কাম এ সূতার কাম করা গোটেখিনি ডাই টস বড় ধুনিয়া কাপড় এইযোর দাম খুব বেশি নহয় 6100 টাকা 6100 টাকার বড় ধুনিয়া ডাই টস কাপড় এইযোর পাই আছে চাব পারে বড় ধুনিয়া কাপড় চাদর পাৰি হয় আপনাদের অর্ডার করব পারে শিপিং ফ্রি হয় ডাই টস বড় ধুনিয়া কালার গোটে চাদরখনতে এনেকাকে বুটা আহিব লগতে ব্লাউজ পিস এ ব্লাউজটো বড় ধুনিয়াকে কাম করা আছে এ চাব পারে সূতার কাম হয় লগতে সিল্ক মার্ক কাটখন থাকিব কাপড়জোড়ার লগত আপনাদের অর্ডার করব পারে 6100 টাকা 6100 অনলি আপনাদের অর্ডার করব পারে শিপিং ফ্রি হয় ডাই টস বড় ধুনিয়া কালার মরম লগা আর এইযোর দেখাই আছো মই ননি কটনের কাপড় এইযোর এখন চাদর ননি কটন বহুত সফট হয় কটনত ইমান ভাল লাগিছে কাপড় জোড়া চাব পারে সূতার কাম হয় চাদর পাৰি
बहुत धुनिया कपड़ एजू देखा ननी कटन आपन चाह पे नेवी ब्लू कलर सूतार काम आसे पारे बहुत धुनिया कपड़ एजूर ननी कटन ब्लाउज पीस ब्लाउज तो बहुत धुनिया के काम करा आसे सूतार काम है सरु बुटा फुल चाह पारे ननी कटन दाम खूब बेसि मात्र 1900 टका 1900 बहुत धुनिया लाइट कलर चाह पारे खूब मरम लगा सरियह कलर बहुत धुनिया लगे बेसि डार्क न कलर तो लाइट ननी कटन मात्र 1900 1900 टका शिपिंग फ्री है चादर पारि मेखला अपने अर्डर करिब पारे बहुत धुनिया कपड़ एजूर 1900 ओनलि देखो मैं अपना घिसा बहुत धुनिया कपड़ चादर रेडी कराई आसे प्योर घिसा ब्लैक कलर चाह पारे एम्ब्रॉयडरी आज गोटे गाते एने के बुटा सूतार काम है আমার লগত যেনেকুৱা ধৰণৰ বিচাৰে আপোনালোকে পাই যাব কালৰ বহুত আছে গিছাত আপোনালোকে চাব পাৰে এ কালৰ পাই যাব আপোনালোকে গিছাত সেম কাপোৰ হয় সেম ডিজাইন কালৰ ডিফৰেন্ট এ চাব পাৰে বৰ ধুনীয়া ধুনীয়া কালৰ আছে এ ব্লেক কালৰ মই আপোনালোকক দেখুৱাই আছো গিছাত মেৰুন আহিব येलो पिंक बहुत धरण कपड़ आसे बहुत धरण कलर आसे लाइव तो शेयर कर दी सकुए जो आम कलेक्शन चाह पारे एन मेखला आपनलोके कन्टेक्ट करिबो पारे नम्बर दिया आसे होलसेल पा अपने कन्टेक्ट करे कपड़ खि सब होलसेल पा एम एस होलसेलर फेन्सी बजार दुकान आसे अर्डर करे जने कपड़ विचार हेनेरण कपड़ पा जा बड़ धुनिया घिसा मैं देखो अपना एम्ब्रॉयडरी आज बड़ धुनिया के लगते सिल्क मार्क कार्ड थको कपड़जोर दाम खूब बेसि नाइश टका मात्र 2800 बड़ धुनिया घिसार कपड़ देखाल और कलर पा जाए ब्लाउजर पीस ए मैं ब्लेक कलर देखाई ब्लाउज हेवी है अपने अर्डर करे घिसा बड़ धुनिया कपड़ एजूर शिपिंग फ्री है पद्मिनी कटन आपको देखाई बड़ धुनिया कलर बड़ धुनिया कपड़े चाह पारे बड़ मरम लगा कलर चाह पारे ग्रे कलर लाइट है बड़ धुनिया लगे चाह पारे ग्रे कलर चाह पारे व्हाइट सूतार काम पट पट काम इन धुनिया के पट पटके चाह पारे एम्ब्रॉयडरी करा आसे चाह पारे हाथर काम है हाथर सूतार काम है चाह पारे
সুতার কাম, এখন মেখেলা বড় ধুনিয়াকে হাতৰ কাম কৰা আছে, সুতাৰ কাম হয়। পদ্মিনী কটনত বৰ ধুনীয়া কাপোৰ, চাদৰ পাৰি, লগতে ব্লাউজ পিচ গ্ৰে কালাৰত বৰ ধুনীয়া পদ্মিনী কটনত, দাম খুব বেছি নহয়, 1400 টকা মাত্ৰ। 1400ত বৰ ধুনীয়া কাপোৰ এযোৰ পদ্মিনী কটনত, সূতাৰ কাম হয়, সব হাতৰ কাম হয়, ইয়াত কোনো মেচিনৰ কাম নাই। শালত বোৱা কাপোৰ, শালত বোৱা হয় কাপোৰ যোৰা, এতিয়া সব সকলো তেনেকুৱা কাপোৰে পাব আপোনালোকে, মেচিনৰ কাপোৰ নাই। অৰ্ডাৰ কৰিব পাৰে মাত্ৰ 1400 টকাত, পদ্মিনী কটন বৰ ধুনীয়া কাপোৰ, ময়ূৰীজ কালেকশ্যন বৰ ধুনীয়া কালেকশ্যন, আপোনালোকে চাই আছে, লাইক কমেণ্ট কৰি দিব, ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলোৱে চাব পাৰে আমাৰ কালেকশ্যন। বৰ ধুনীয়া কাপোৰ আছে আমাৰ লগত, আপোনালোকে চাই থাকক ভিডিঅ'বোৰ। আৰু যদি বেলেগ ধৰণৰো কাপোৰ বিচাৰিছে কমেণ্ট কৰি জনাই দিব, এইযোৰ চাব পাৰে, বৰ ধুনীয়া কটনত, বাটিক প্ৰিণ্টত বৰ ধুনীয়া ব্লেক কালাৰ বাটিক প্ৰিণ্ট, কটনত বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱাই আছো, বাটিক প্ৰিণ্টত ব্লেক কালাৰত হোৱাইট বৰ ধুনীয়াকে প্ৰিণ্ট কৰা আছে, চাদৰখন ৰেডি কৰাই আছে, চাদৰখন ৰেডি আছে, বৰ ধুনীয়াকে কৰা আছে, চাব পাৰে প্ৰিণ্টটো। বাটিক প্ৰিণ্টত বৰ ধুনীয়া কটন কাপোৰ, 1050 টকা মাত্ৰ, দামো খুব বেছি নহয়, কটন কাপোৰত বৰ ধুনীয়া কাপোৰ। এ ব্লাউজ পিচ 1050 ৰুপিজ, মাত্ৰ 1050 টকাত, শ্বিপিং ফ্ৰী হয়, আপোনালোকে অৰ্ডাৰ কৰিব পাৰে, বৰ ধুনীয়া কালাৰ, বৰ ধুনীয়া কাপোৰ। বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱাই আছো, ননি কটনত স্কাই ব্লু কালাৰ, পিংক কালাৰত বুটা, সূতাৰ কাম হয়, সূতাৰ কাম, চাদৰ পাৰি। সকলোৱে লাইক কমেণ্ট কৰি দিব, ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব যাতে আমাৰ কালেকশ্যন চবেই চাব পাৰে। এখন মেখেলা, বৰ ধুনীয়া কাপোৰ এযোৰ দেখুৱাই আছো মই আপোনালোকক, ননি কটনত স্কাই ব্লু কালাৰ, পিংকত সূতাৰ কাম, ব্লাউজ পিচ, ব্লাউজতো বৰ ধুনীয়াকে কাম কৰা আছে, হাতৰ কাম হয়, ননি কটনত, দাম খুব বেছি নহয়, এযোৰ কাপোৰ আপোনালোকে চাব পাৰে, 1900 মাত্ৰ 1900 টকাত, বৰ ধুনীয়া কাপোৰ এযোৰ, আপোনালোকে অৰ্ডাৰ কৰিব পাৰে, শ্বিপিং ফ্ৰী হয়, অল অসমত শ্বিপিং ফ্ৰী। আৰু এযোৰ দেখুৱাইছো য়েল্ল' কালাৰত বাটিক প্ৰিণ্টত, বৰ ধুনীয়া কাপোৰ এযোৰ, চাদৰখন ৰেডি কৰাই আছে, এয়া চাব পাৰে, বাটিক প্ৰিণ্টত কটন কাপোৰ, বৰ ধুনীয়া মৰম লগা কালাৰ, চাব পাৰে য়েল্ল' কালাৰত, এ চাব পাৰে।
বাটিক প্রিন্টর বড় ধুনিয়া কাপড় এজু দেখাই আছো ইয়েলো কালারর আপনারকে অর্ডার করব পারে দাম খুব বেশি নহয় 1050 টাকা শিপিং ফ্রি হয় অল অসমত অসমৰ বাহিৰত চার্জ লোৱা হ'ব শিপিংৰ কিন্তু অসমত ফ্রি হয় শিপিংটো ফ্রি হয় অসমত আমাৰ অল ওভাৰ ইণ্ডিয়াতে কাপড় পাব আপনারকে অর্ডার করিলে শিপিংটো আমাৰ অসমত ফ্রি বাহিৰত লোৱা হ'ব চার্জ ইমান বেছিও নহয় আপনারকে অর্ডার কৰিব পাৰে এখন মেখেলা বাটিক প্রিন্টত 1050 টাকা মাত্র আপনারকে অর্ডার করব পারে আজিলে ইমানে দেখালো পূজার বতর আপনারকে আগর ভিডিওর বুর চাই থাকিব কাপড় কন্টাক্ট করব পারে নাম্বার দিয়া আছে পূজার কিদিন মই অলপ নাহু লাইভত মোর অলপ ফুরিব লগা ইফালে ইফালে যাব লগা আছে পূজার বতর সকলো বিজি হয়ে থাকিব লগতে ময়ো বিজি থাকিম সো আজি ইমানতে সামৰিছো নমস্কার সকলোকে গুড ইভিনিং গুড নাইট সকলোকে হ্যাপি দুর্গা পূজা বাই আপনাদের সাপো পারে আগর ভিডিও বুর কাপড় অর্ডার করিব পারে।